हेलो स्टूडेंट आज आमी आरम्भ करिम उदाहरण 2 পৰা বহুপদৰ আগৰ ভিডিওটো বহুপদৰ বেसिक কনসেप्ট আৰু বহুপদৰ শূন্যবিলাক গ্ৰাফত কেনেকৈ গ্ৰাফৰ পৰা কেনেকৈ আমি শূন্যবিলাক ওলাব পাৰো হেবিলাক শিকাইছিলো ডেসক্ৰিপচনত লিংক আছে তোমালোকে চাব পাৰা আৰু প্লাস মাইনাস মানে পয়েন্টৰ প্লাস মাইনাস এবিলাক শিকাইছিলো কিছুমান বেसिक কনসেপ্টবিলাক যিবিলাক লাগে হেবিলাকৰ ডেসক্ৰিপচনত লিংক আছে তোমালোকে চাই লব পাৰা সো আজি আমি কি আৰম্ভ কৰিম উদাহৰণ 2 টো আৰু ইয়াৰ আগত এটা বস্তু কৈ লও যে এটা বহুপদৰ শূন্য আৰু সহগৰ মাজত যিটো সম্পৰ্ক আছিল মানে শূন্য দুটাৰ সমষ্টি এইবিলাক অলপ শিকাইছিল যে শূন্য দুটাৰ সমষ্টি কি আছে x ৰ সহগ বাই x স্কয়াৰৰ সহগ আৰু শূন্য দুটাৰ গুণফল কি আছিল ধ্ৰুবক পদ ডিভাইডেড বাই x স্কয়াৰৰ সহগ এটো ধৰা যেকোনো এটা বহুপদ ধৰা এটা বহুপদ ax স্কয়ার প্লাস bx প্লাস c এটো বহুপদৰ শূন্য যদি কি ওলায় আলফা আৰু বিটা যদি ওলায় আলফা আৰু বিটা আকৌ কৈ আছো আগত শিকাইছিল তথাপি এতিয়া আকৌ ৰিভিজন কৰি দি আছো আলফা আৰু বিটা যদি ওলায় তেনেহলে কি শূন্য দুটাৰ সমষ্টি মানে কি যোগফল তেনে আলফা আৰু বিটা ইকুৱেল কি লিখিব পাৰা আলফা প্লাস বিটা বুলি লিখিব পাৰা মাইনাস b বাই a b হল x ৰ সহগ আৰু a হল x স্কয়াৰৰ সহগ x ৰ সহগটো কি মাইনাসত আহিব যে এটো ফর্মুলাৰে হয় মানে কি মাইনাস দিলে এটো লগত মিলি যাব এই b এর মানটো মিলি যাব এনেকুৱা আৰু x স্কয়াৰৰ সহগ মানে a এর মানটো হল x স্কয়াৰৰ সহগ তেনেকুৱা a * b মানে শূন্য দুটাৰ গুণফল আলফা * বিটা ইকুৱেল কি হ'ব c বাই a মানে কি ধ্ৰুবক পদটো বাই x স্কয়াৰৰ সহগ এনেকুৱা এটো মানে কি তোমালোকে এতে কিতাপত দিয়া আছে যে আলফা প্লাস বিটা ইকুৱেল কি -b বাই a আর আলফা * বিটা c বাই a এতে শূন্যটার সমষ্টি মানে কি আলফা প্লাস বিটা তুমি শূন্যটার সমষ্টি লিখি কেনে এটা জাস্ট বুঝিবৰ কাৰণে আলফা প্লাস বিটা ইকুৱেল কি -b বাই a বুলি দিছে না মানে কি যে -x ৰ সহগ বাই x স্কয়াৰৰ সহগ আর শূন্যটার গুণফল আলফা * বিটা c বাই a ধ্ৰুবক পদ বাই x স্কয়াৰৰ সহগ এতে সব অঙ্কবিলাক কেনে কৰিব পাৰো 2 নম্বৰটো কি আছে উদাহৰণ 2 টো এটো বহুপদ দিয়া আছে যে x স্কয়ার প্লাস 7x প্লাস 10 এটো বহুপদ দিয়া আছে সো এটো বহুপদৰ কি কৰিব লাগে শূন্য আৰু সহগবিলাকৰ মাজৰ সম্পৰ্ক ওলাব লাগে শূন্যবিলাক তেনেহলে কি ফাৰ্স্টত শূন্য ওলাব লাগিব শূন্য আমি কি উৎপাদক বিশ্লেষণ পদ্ধতিৰে ওলাম আৰু সহগবোৰৰ মাজত শূন্য আৰু সহগবিলাকৰ মাজত পাৰ্থক্য আমি কেনেকৈ দেখাব পাৰি হেতু চোৱা শূন্যবিলাক কেনেকৈ ওলাব পাৰি শূন্য ওলোৱা হল যে যেনেকৈ দিয়া আছে ফাৰ্স্টত লিখি লোৱা x স্কয়ার প্লাস 7x আগৰ ভিডিওত তোমালোকক শিকাইছিল যে শূন্য কেনেকৈ ওলাব পাৰি যে শূন্যটো ওলাবলৈ হলে মানে উৎপাদক বিশ্লেষণ পদ্ধতিৰে যদি আমি শূন্য ওলাবলৈ হয় তেনেহলে x ৰ সহগ যোনটো থাকিব মানে x ৰ সহগ কি 7 আছে তো 7 টো মানে 7x টো মাজৰটো ভাঙিব লাগিব 7x টো এনেকুৱা ভাঙিব লাগিব যাতে কি এইটো মানে এনেকুৱা দুটা বস্তু ভাঙিব লাগিব ধৰা মাজত ধৰা a আছে এই বস্তুটো এনেকুৱা ভাঙিব লাগিব b আৰু c এনেকৈ কৰিলো যে b আৰু c কি কেনেকৈ হ'ব b আৰু c পূৰণ কৰি ইয়াতে কি x স্কয়াৰৰ সহগ কি ধৰা কি আছে এতে 1 আছে x ৰ সহগ কি আছে 1 আছে আৰু ধ্ৰুবক পদটো কি 10 আছে তে 1 * 10 ইনটু কৰিলে কি হ'ব 10 হ'ব এই 10 ৰ সমান হ'ব লাগিব এই দুটা ইনটু কৰি কি হ'ব মানে কি এইটো এনেকৈ ভাঙিব লাগিব যাতে এইটো ইনটু কৰি 10 হ'ব লাগিব মানে এটা 7x বুলি ধৰিব পাৰো 7x ধৰা কি যেনেকৈ ভাঙো যে এই সংখ্যা দুটা ইনটু কৰি কি হ'ব লাগিব 10 হ'ব লাগিব আৰু এই সংখ্যা দুটা প্লাস মাইনাস কৰি এই 7x হ'ব লাগিব যেনেকৈ অঙ্কটো কৰিলে গম পাবা ধৰা এইটো তুমি গম পোৱা নাই যে কেনেকৈ আমি এইটো ভাঙিম তেনেহলে এইটো হতে ইয়াতে 1 আছে এইটো 10 আছে 1 আৰু 10 ইনটু কৰিলে কি হ'ব 10 হ'ব 1 * 10 ইকুৱেল কি 10 হ'ব ইকুৱেল 10 তে 10 ৰ উৎপাদক বিশ্লেষণ কৰা তেনেহলে তাৰ পিছত 2 আহিব 5 আহিব আৰু তো নাহে উৎপাদক বিশ্লেষণ পদ্ধতি 2 আৰু 5 আৰু এতিয়া 2 এই দুটাৰে আমি কি কৰিব পাৰিম এই হাতটো ভাঙিব পাৰিম এই দুটাৰে যেহেতু 2 আৰু 5 আছে বেলেগ আৰু আহা নাই সো এটা সহজ আছে মানে ফাৰ্স্টটো চেঞ্জ হয় ফাৰ্স্টটো আৰু লাষ্টটো চেঞ্জ হয় অকল মাজৰটোৱে চেঞ্জ হ'ব x স্কয়াৰটো লিখি ললো এতে চোৱা কেনেকৈ হ'ব এতে তুমি 2x যদি দি দিয়া 2x + 5x 2x + 5x ইকুৱেল কি যাব 7x হৈ যাব তেনেহলে আৰু এটো ইনটু কৰি চোৱা যে 2 * 5 ইকুৱেল কি 10 হৈ যাব তো বস্তুটো মিলি গল 10 এটা কমন লব পাৰা এই সরি এটো সমান হয়
সমান ইকুৱেল হয়। এতিয়া কমন লয়, এতিয়া এক্স স্কুৱেৰ আছে, এতিয়া 2x আছে, তো ইয়াৰ পৰা কি কমন ল'ব পাৰিম, এক্স এটা কমন ল'ব পাৰিম, তেনেহ'লে এক্স প্লাছ 2 থাকিব। ইয়াতে আমি কি কমন ল'ব পাৰিম, 5 এটা কমন ল'ব পাৰিম, মানে ইয়াতে 10 আছে, ইয়াতে 5x আছে, তেনেহ'লে 5 কমন ল'ব পাৰিম, প্লাছৰ প্লাছ 2 দিছোঁ, তেনেহ'লে এক্স প্লাছ 2। এতিয়া চোৱা ব্ৰেকেটৰখিনি মিলিব, মানে কি তোমাৰ অংকটো যদি শুদ্ধ হয় তেনেহ'লে কি ব্ৰেকেটৰ দুয়োটা মিলি যাব, দুটা ব্ৰেকেটৰখিনি ছেম হ'ব। এটা ব্ৰেকেটৰ বাহিৰৰ পৰা এটা ল'ম আৰু ব্ৰেকেটৰ দুটাৰ পৰা এটা ল'ম, এক্স প্লাছ 2 এনেকৈ। এতিয়া আমি কেনেকৈ লিখিব পাৰিম, এক্স প্লাছ 5 ইকুৱেল 0 অৰ এক্স প্লাছ 2 ইকুৱেল 0। এতিয়া এক্সৰ মান ওলাই দিয়া, 5 টো ইপিনে গ'লে কি মাইনাছ হৈ যাব, ইয়াৰ পৰা এক্স ওলাই দিয়া -2, তো 0 দুটা ওলাই গ'ল। এতিয়া 0 দুটা কি হ'ব, এইটো আৰু এইটো এতেকে। এতিয়া চোৱা এই বহুপদটো কি, শূন্যবোৰ কি হ'ল -5 আৰু 2 ওলাইছে। এতিয়া আৰু 0 আৰু সহগৰ মাজত সম্পৰ্ক কেনেকৈ দেখাম, 0 আৰু সহগৰ মাজত সম্পৰ্ক মানে কি, আগতে মই ফৰ্মুলা পাইছিলোঁ 0 দুটা সমষ্টি যে -xৰ সহগ বাই x স্কুৱেৰৰ সহগ, এনেকৈ দেখাব লাগে সেইটো। এতেকে 0 দুটা সমষ্টি বুলি লিখা, এতিয়া 0 দুটা সমষ্টি আৰু 0 দুটা যোগফল বুলি এনেকৈ লিখিব পাৰা। তেনেহ'লে 0 দুটা সমষ্টি কি হ'ব, -5 আছে প্লাছ কি -2 আছে, তো -5 আৰু -2 কি হৈ যাব, -7 হৈ যাব। এতিয়া চোৱা -7, এতিয়া আমাক কি বনাব লাগে, সূত্ৰমতে কি আছিল, -xৰ সহগ বাই x স্কুৱেৰৰ সহগ, তেতিয়া x ৰ সহগ কি আছিল, +7 আছিল। এতিয়া কি আমাৰ ভেলুটো কি ওলাইছে, -7 ওলাইছে। এতিয়া যদি তুমি কি দিয়া -7 বাই 1 দিব পাৰা, তাৰমানে কি হৈ গ'ল, -xৰ সহগ হৈ যাব, যে -xৰ সহগ -xৰ সহগ বাই x স্কুৱেৰৰ সহগ, ইমানখিনি হৈ গ'ল। চৰি ইয়াতে অলপ ৰং কৰিলোঁ, এইটো নহয় তোমাৰ মাইনাছ নহয়, এই -7টো আহিছে। চ' -7টো কি, এক্সৰ সহগটো কি আছিল আমাৰ চোৱা, এক্সৰ সহগটো 7 আছিল, তেতিয়া কি এক্সৰ সহগটো বহাই দিলোঁ যে এক্সৰ সহগ, তেনেহ'লে কি এক্সৰ সহগ আৰু x স্কুৱেৰ সহগটো কি আছিল, একো নাই মানে কি 1 আছিল, চ' 1 বুলি লিখিছোঁ। চ' -xৰ সহগ, তো -7 আহিছিল, তো -3 দিয়ে কি এক্সৰ সহগটো লিখি দিলোঁ, -x সহগ x স্কুৱেৰৰ সহগ। তেনেকুৱা ধৰণে চাওঁ, 0 দুটা পূৰণফল আমি প্ৰমাণ কৰি দেখালে হৈ যাব। 0 দুটা পূৰণফল কি, 0 দুটা আছিল -5 ইনটু -2 আছিল, এইটো ইনটু কৰিলে কি হ'ব 10 হৈ যাব। 10 মানে কি 10/1, যেনেকুৱা এইটো চোৱা 0 দুটাৰ পূৰণফল মানে কি আছিল, ধ্ৰুৱক পদ বাই x স্কুৱেৰ আছিল, তেতিয়া ধ্ৰুৱক পদটো কি আছিল 10, ইয়াতে চোৱা ধ্ৰুৱক পদটো আছিল 10 আৰু x স্কুৱেৰ সহগ আছিল 1, তেনেহ'লে ইয়াতেতো এইটোৱে ওলাল 10/1। এতিয়া মানে কি সকলো সংখ্যাটোত মনে মনে এক এটা হৰণ হৈ থাকে, সেইকাৰণে এনেকুৱা এইটো লিখি দিলেই হ'ল, ধ্ৰুৱক পদ বাই x স্কুৱেৰৰ সহগ। এতিয়া বুজি পালা, কিবা যদি ডাউট থাকে তোমালোকে কমেণ্টত সুধিব পাৰা, ডাউটবিলাক যিমান ডাউট থাকে মই কৰি দিম। এতিয়া তোমালোকে চববিলাক কৰিবই পাৰিবা, নিজে নিজে কৰিব পাৰিবা, তথাপিও মই বেলেগ আৰু কৰি দি আছোঁ। উদাহৰণ 3টো চোৱা, যে x স্কুৱেৰ -3 বহুপদৰ 0 উলিওৱা আৰু এই শূন্যবোৰ আৰু সহগবোৰৰ মাজত সম্পৰ্ক পৰীক্ষা কৰা। 0 আৰু সহগৰ মাজত সম্পৰ্ক, 0 আৰু সহগৰ মাজত সম্পৰ্ক কি, সেইটোৱে যে 0 দুটা সমষ্টি আৰু 0 দুটা গুণফল কৰি মিলাব লাগিব, যে -xৰ সহগ বাই x স্কুৱেৰ সহগ ধ্ৰুৱক পদ বা x স্কুৱেৰ সহগৰ লগত মিলিছে নে নিমিলিছে, সেইবিলাক কি প্ৰমাণ কৰি যদি মিলিছে তেনেহ'লে কি অংকটো শুদ্ধ হৈছে, মানে সম্পৰ্ক হৈ গ'ল, সেইটোৱে। এতিয়া এইটো বহুপদ দিছে যে x স্কুৱেৰ -3, এইটো বহুপদ আমি কৰি দেখুৱাব লাগিব, আছিল x স্কুৱেৰ -3। এতিয়া চোৱা x স্কুৱেৰ -3 যে আছে, এইটো তুমি কেনেকৈ লিখিব পাৰা, x স্কুৱেৰ -√3 স্কুৱেৰ বুলি লিখিব পাৰা, √3 স্কুৱেৰ, মানে কি ৰুট আৰু স্কুৱেৰটো কেঞ্চেল হ'ব, তেনেহ'লে কি 3 থাকি যাব, এনেকৈ √3 স্কুৱেৰ আৰু ৰুট কেঞ্চেল যায়, তেনেহ'লে কি 3 থাকিব। এইটো আকৌ কি হ'ব তোমাৰ
যে a স্কয়ার মাইনাস b স্কয়াৰৰ ফৰ্মুলাত পৰিব সো a স্কয়াৰ মাইনাস b স্কয়াৰৰ ফৰ্মুলা কি আছিল a প্লাস b a মাইনাস b আছিল এইটো ফৰ্মুলা ভাঙিলে সো এইটো ফৰ্মুলাত ভাঙি দিম তেনেহলে কি হ'ব x plus root 3 x minus root 3 হৈ যাব এটা কি লিখিম x মানে এই উত্তৰ বিশ্লেষণ এটো মানে নিচিনা মানে ভাবি ভাবি কৰিব নালাগে এটো ডাইৰেক্ট হৈ যায় ফৰ্মুলাটো ভাঙি দিলে হৈ গল x plus root 3 0 or x minus root 3 equal 0 তো x এর মান ওলাই যায় x এর মান কি হবে minus root 3 হৈ যাব এতে x এর মান plus root 3 হৈ যাব এটা শূন্যটা ওলাই গল লিখি দিলে হৈ গল যে এতে এনেকে লিখি দিলো যে x স্কয়ার minus 3 বহুপদটো শূন্যবোৰ হল কি minus root 3 এতটা শূন্য হল এতে শূন্যৰ হৰৰ মাজত সম্পৰ্ক এটা দেখাব লাগিব তো শূন্যটা সমষ্টি আৰু শূন্যটা গুণফল কৰি মিলাই দিলে হৈ যাব এটা শূন্যটা সমষ্টি সহ কি হ'ব যে minus root 3 plus root 3 তো এটা ইকুয়াল কি হয়ে যাব এটা 0 হয়ে যাব minus root 3 plus root 3 equal 0 যেনেকৈ কি যে 2 পৰা 2 গলে 0 হ'ব এইটো যদি উল্টা উল্টা কৰি লিখো যে -2 + 2 মানে এইটো পিছত লিখছো এটা আগত লিখছো ইকুয়াল কি এইটো 0 হৈ যাব তেনেকুৱা কথা আগত ভিডিওৰ বিলাকত শিকাইছিলো যে মাইনাস প্লাসৰ যোগবিয়োগবিলাক কেনেকুৱা হয় মাইনাস প্লাসৰ অংকবিলাক কেনেকুৱা আমি কৰিব পাৰো এবিলাক শিকাইছো ডেসক্ৰিপচনত লিংক আছে তোমালোকে যাই কিনে চাব পাৰা আৰু তেতিয়া তোমালোকৰ কনসেপ্টবিলাক ক্লিয়াৰ হ'ব এইটো সা 0 সো অনুযোগ সমষ্টি কি আছিল যে x ৰ হওক বাই x স্কয়াৰ হওক তেনেহলে সোয়া এই বহুপদটোৰ পৰা x ৰ হওক কোনটো হ'ব এই বহুপদৰ মানে কি x চলকটো নাই তেনেহলে কি x চলকটো নাই মানে কি ইয়াতে x ৰ হকটো তোমাৰ কি হ'ব 0 হ'ব সো 0/1 ইকুয়াল কি 0 হ'ব এতে এনেকৈ লিখিব পাৰা যে -0/1 ইকুয়াল x ৰ হক বাই x স্কয়াৰৰ হক শূন্যটাৰ গুণফল কৰি দিয়া এতিয়া শূন্যটাৰ গুণফল কি হ'ব -√3 into √3 এটো কি হৈ যাব -3 হৈ যাব মানে -√3 √3 কি হৈ যাব ৰুট মাইনাস হোল √3 স্কয়ার হৈ যাব এনেকুৱা হ'ব -√3 হোল স্কয়ার হৈ যাব স্কয়ার ৰুট ই ক্যান্সেল যাব তেনেহলে -3 আহি যাব তেনেহলে কি এটো কি লিখিব পাৰা -3/1 বুলি লিখিব পাৰা ইকুয়াল ধ্ৰুবক পদ বাই x স্কয়ার হওক এটা সব ধ্ৰুবক পদটো কি আছিল -3 আহিছিল আৰু x স্কয়ার হওক কি 1 এটো মিলি গল এটো 1 কিন্তু 1 এইবিলাক তোমাৰ পূৰণ হৰণ যোগ বিয়োগ এইবিলাক মই আগৰ ভিডিওটো শিকাইছিলো তোমালোকে ডেসক্ৰিপচনত লিংক দি থৈছো তোমালোকে তাত যাই চাব পাৰা এই ভিডিওবিলাক চালে তোমালোকৰ কনসেপ্টবিলাক ক্লিয়াৰ হ'ব তেতিয়া অংকবিলাক কৰোঁতে তোমালোকৰ সহজ হৈ যাব এটা উদাহৰণ 4 টো চোৱা উদাহৰণ 4 কে যে শূন্যটা সমষ্টি তোমাৰ কি আছে শূন্যটা সমষ্টি আৰু গুণফল ক্ৰমে -3 আৰু 2 দি আছে তাৰ মানে শূন্যটা সমষ্টি হল মানে শূন্য যে ওলাই এটা বহুপদৰ শূন্য যে ওলাই সেই দুটা যোগ কৰি কি হ'ব -3 হ'ব আৰু শূন্য দুটাৰ ইনটু কৰিলে শূন্যটা গুণফল কি হ'ব তোমাৰ 2 ওলাই এনেকুৱা দি আছে মানে শূন্যটা সমষ্টি আৰু শূন্যটা গুণফল দি আছে এইটোৰ পৰা কি কৰিব লাগে আমাৰ বহুপদ ওলাব লাগে আগতে বহুপদৰ পৰা আমাৰ এনেকুৱা সমষ্টি আৰু গুণফল ওলাব লাগিছিল এতিয়া গুণফল আৰু সমষ্টি দি আছে এই গুণফল আৰু সমষ্টিৰ পৰা আমাৰ বহুপদ ওলাব লাগে এটো এনেকুৱা ওলাবৰ কাৰণে এটা সূত্ৰ আছে মই সূত্ৰটো তোমালোকক লিখি দিম এনেকৈ ধৰি লওয়া ফাৰ্স্ট আছে ধৰা হল শূন্যটা সমষ্টি -3 আৰু শূন্যটা গুণফল 2 এনেকৈ ফাৰ্স্ট ধৰি লওয়া যে ধৰা হল আলফা আৰু বিটা মূল বিশিষ্ট দ্বিঘাত বহুপদটো হ'ব এনেকুৱা যে ax² + bx + c এনেকুৱা এটা ধৰি লবা বহুপদ আৰু ধৰি লবা যেটো এইটো বহুপদৰ কি মূল হল আলফা আৰু বিটা এতেকে মানে সূত্ৰটো বনাবৰ কাৰণে এনেকুৱা লিখি লৈছো ধৰি লৈছো এনেকৈ আলফা এইটো সূত্ৰ এইটো বহুপদৰ কি সূত্ৰটো কি আলফা আৰু বিটা
মানে মূল দুটা কি আলফা আৰু বিটা, তেনেহ'লে কি আলফা প্লাছ বিটা ষোল্লটা সমষ্টি কি আছিল আমাৰ -3 আছিল, আৰু আলফা ইনটু বিটা মানে ষোল্লটা ঘনফল কি আছিল 2 আছিল। যিটো মানে আমি বহুপদটো ধৰিম সেইটো বহুপদৰ মূল দুটাটো দিয়া নাই, মূল দুটাৰ সমষ্টিহে দিয়া আছে। আমাৰ মূল দুটা তেনেহ'লে কি মূল দুটা সমষ্টিৰ ঘনফল দিয়া আছে, তেনেহ'লে মূল দুটা আমি কি ধৰি লৈছোঁ, এইটো মূল দুটা মানে এইটো ওলাবৰ কাৰণে এইটো ধৰি লৈছোঁ আলফা আৰু বিটা মূল দুটাৰ বিটা সেই বহুপদৰ মূল দুটা। সেইকাৰণে আলফা প্লাছ বিটা গ'ল কি -3, এইটো যিটো সমষ্টি দিয়া আছিল, আৰু আলফা ইনটু বিটা 2 যিটো ঘনফল দিয়া আছিল। এতেকে নিৰ্ণয় বহুপদটো হ'ব, আজি আমি সূত্ৰটো লিখিম যিটো আমাৰ সূত্ৰ ওলোৱাৰ x² মাইনাছ আলফা প্লাছ বিটা x প্লাছ আলফা ইনটু বিটা এনেকৈ। তেনেহ'লে কি x² x² থাকিব। এতিয়া মাইনাছ আলফা প্লাছ বিটা গ'ল কি পাইছিলোঁ -3 পাইছিলোঁ, x পাইছিলোঁ, প্লাছ আলফা ইনটু বিটা গ'ল 2 পাইছিলোঁ। এতিয়া ইমানখিনি কেলকুলেট কৰি দিয়া, x² হ'ব প্লাছ ইনটু মাইনাছ ইনটু মাইনাছ ইকুৱেল কি হৈ যাব প্লাছ হৈ যাব 3x হৈ যাব প্লাছ 2। এইটোৱে হ'ল আমাৰ নিৰ্ণয় বহুপদ যাৰ ষোল্লটা সমষ্টি -3 আৰু ষোল্লটা গুণফল হ'ল 2। তোমালোকে কৰিও চাব পাৰা প্ৰমাণ কৰি, এইটোৱে বহুপদ ওলাব। তো নেক্সট আমাৰ কি আহিব, এটা চোৱা যে আমি এতিয়া দ্বিঘাত বহুপদ পঢ়িলোঁ, এতিয়া আমাৰ ত্ৰিঘাত বহুপদৰ তেনেহ'লে কি 3টা শূন্য ওলাব, যিটো কি এতিয়া দিছে যে আলফা বিটা আৰু গামা। তিনিটা যদি শূন্য হয় তেনেহ'লে কি এতিয়া শূন্য কেইটাৰ সমষ্টি কি হ'ব -b/a হ'ব। আৰু শূন্য আলফা বিটা গামা আৰু গামা আলফা এইকেইটা গুণফলৰ সমষ্টি কি হ'ব c/a, আৰু একেবাৰে ঘনফল অন্য তিনিটা ঘনফল কি হ'ব d/a। এতিয়া বি চি ডিটো গমেই পোৱা, বি মানে হ'ল x² হওক, আৰু a হ'ল তোমাৰ x³ হওক, আৰু d হ'ল ধ্ৰুৱক পদ, আৰু c হ'ল x-ৰ সহগ। এতিয়া 5 নম্বৰ এটা দিয়া আছে, তোমালোকে এইটো কৰিলে গম পাব পাৰা, বুজি পাবা এনেই। আৰু এইবিলাক সেৱা বৰ্ডৰ কাৰণে ইমান ইম্পৰ্টেণ্টো নহয়, তথাপিও কৰি থোৱাটো ভাল। দেখিছে সত্যাপন কৰা যে 3 - 1 - 1/3 সংখ্যাকেইটা এইটো দ্বিঘাত বহুপদৰ শূন্য, পিছত এই শূন্য আৰু সহগৰ সম্পৰ্ক দেখুওৱা। এতিয়া এইকেইটা সংখ্যা তোমালোকে 3 - 1 1/3 এইবিলাক এই বহুতো শূন্য বুলি কেনেকৈ প্ৰমাণ কৰিবা, তাৰমানে কি xৰ ঠাইত এইবিলাক বহাই দিবা, ফাৰ্ষ্টত 3 বহাই চাবা, লাষ্টত যদি এনচাৰটো শূন্য আহে তেনেহ'লে কি এই বহুপদটো শূন্য হ'ব। আকৌ -1টো xৰ ঠাইত বহাই দিলে লাষ্টত যদি শূন্য আহে তেনেহ'লে এই বহুপদটো শূন্য হ'ব। আৰু 1/3টো যদি 3টো xৰ ঠাইত বহাই দিবা, লাষ্টত যদি শূন্য আহে এনচাৰটো তেনেহ'লে এই বহুপদটো শূন্য হ'ব। আৰু শূন্যকেইটা সমষ্টি আৰু শূন্য আৰু সহগৰ সমষ্টি এইকেইটা ফৰ্মুলাৰে তোমালোকে কৰি দেখাব পাৰা। এইকেইটা যে দেখাই দিছোঁ এইকেইটা ফৰ্মুলাৰে দেখাব পাৰা। তো নেক্সট ভিডিঅ'টোত অনুশীলনী কৰাই দিম, আৰু এইটো ভিডিঅ' ভালদৰে কৰি কিনে তোমালোকে অনুশীলনীকেইটা প্ৰেক্টিছ কৰিবা। আৰু কিছু আৰু কিবা বুজি নাপালে তোমালোকে মোক সুধিব পাৰা কমেণ্টত। থেংক ইউ।